বৃদ্ধি হব যুবতীৰ বিয়াৰ ন্যূনতম বয়স। বিয়াৰ ন্যূনতম বয়স হব এতিয়া 21 বছৰ। এই বিষয়ত মঞ্জুৰি দিলে কেন্দ্ৰীয় কেবিনেটে। 2006 চনৰ বাল্য বিবাহ প্ৰতিৰোধ আইন সংশোধন বিল উত্থাপন কৰা হ'ব সংসদত। সমান্তৰালভাৱে স্পেচিয়েল মেৰেজ এক্ট আৰু হিন্দু মেৰেজ এক্টৰো হ'ব সংশোধন। প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে প্ৰায় এবছৰ পূৰ্বে কৰিছিল ঘোষণা। 2020 চনৰ স্বাধীনতা দিৱসত কৰা হৈছিল ঘোষণা। কেন্দ্ৰ টাস্ক ফৰ্চৰ অনুমোদন মৰ্মে এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে আৰু এই ব্যৱস্থাই হ্ৰাস কৰিব প্ৰসূতি মাতৃৰ মৃত্যুৰ হাৰ। চিৰাঙত বন বিভাগৰ অভিযানকাৰী দলৰ সৈতে সমূহ সমৰত বন মাফিয়া। অভিযানকাৰী দলৰ বাহনলৈ লক্ষ্য কৰি শিলাবৰ্ষণ কৰে বন মাফিয়াৰ দলে। পলাই প্ৰাণ ৰক্ষা কৰিলে চিৰাং জিলাৰ বন বিষয়াই। চিৰাঙত বনদস্যুৰ সন্ত্ৰাস, অভিযানকাৰী দলক আক্ৰমণ বনদস্যুৰ, পলাই প্ৰাণ ৰক্ষা বন বিষয়াৰ। ভাৰত ভূটান সীমান্তত চলিছে বন মাফিয়াৰ দপদপনি। বন বিভাগৰ অভিযানকাৰী দলৰ সৈতে সম্মুখ সমৰত বন মাফিয়া। বুধবাৰে নিশা অভিযান চলাবলৈ গৈ বন মাফিয়াৰ দলবদ্ধ আক্ৰমণৰ সন্মুখীন হ'বলগীয়া হ'ল চিৰাং জিলাৰ বন বিষয়া এইগৰাকী ব্ৰহ্মানন্দ পাটিৰী। প্ৰথমে অভিযানকাৰী দলৰ বাহনলৈ শিলাবৰ্ষণ কৰে বন মাফিয়াৰ দলটোৱে। তাৰ পাছতে বন বিষয়া ব্ৰহ্মানন্দ পাটিৰীক ফেপেৰি পাতি ধৰে বনদস্যুৰ দলটোৱে। বনাঞ্চলত যিমান অপকৰ্ম হৈ আছে, জংঘল কটা, হাতী মৰা, হেৰি চিকাৰ, আমি কমিং অপাৰেশ্যন চলাই আছোঁ। মই সদায় অফিচৰ পৰা ওলাই পিছত আমি জংঘলত সোমাওঁ। ইতিমধ্যে আমি খবৰ পালোঁ যে এখন গাড়ী সোমাইছে আৰু কিছুমান কাঠ জমা হৈ আছে। যাওঁতে গাড়ীখন ভূৰ তিনিআলিফালে ওলাই আহিলে, সেইফালে যাওঁতে প্ৰথম গাড়ীখনক আমাৰ পাথৰ মাৰিলে, দ্বিতীয় গাড়ীখনকো পাথৰ মাৰিলে। প্ৰথমতে ৰেঞ্জ অফিচাৰে কৈছিল কিয় পাথৰ মাৰিছে বুলি ক'বলৈ যাওঁতে ৰেঞ্জ অফিচাৰক আক্ৰমণ কৰিবলৈ ধৰিছিলে আৰু দৰ্জা চৰ্জা ভাঙি পেলাই কিবা কৰি টানি ৰাখিব বিচাৰিছিলে। আমি তাৰপৰা কৈ পেলাই আমি এছ পিক যোগাযোগ কৰোঁ। এছ পিয়ে লগে লগে আমাক পুলিচৰ সাহায্য কৰি আমাৰ থানাত আহি এজাহাৰটো দিয়া হৈছে। বস্তু ঘটনাস্থলীৰ পৰা পলায়ন কৰি বন বিষয়াগৰাকী আঘাতৰ পৰা ৰক্ষা পৰে যদিও সামান্যভাৱে ক্ষতিগ্ৰস্ত হয় বাহনখন। ইতিমধ্যে দুৰ্বৃত্তৰ দলটোৰ কেইবাটাও সদস্যক চিনাক্ত কৰিছে ভুক্তভোগী বন বিষয়াজনে। ঘটনা সন্দৰ্ভত ৰুণিখাটা থানাত ৰুজু হৈছে এক গোচৰ। বঙাইগাঁৱৰ পৰা উপানন্দ শৰ্মাৰ ৰিপৰ্ট, নিউজ 18, অসম নৰ্থ ইষ্ট। উত্তৰ পূৰ্বাঞ্চলৰ ৰেল যোগাযোগৰ বিকল্প নতুন ৰেলপথলৈ সেউজ সংকেত। নতুন বছৰত আহিব পাৰে আশাৰ বতৰা। ইতিমধ্যে সম্পন্ন হৈছে নতুন ৰেলপথৰ পৰীক্ষণ প্ৰক্ৰিয়া। উত্তৰ পূৰ্বাঞ্চলৰ লগত দেশৰ আন প্ৰান্তলৈ বিকল্প ৰেলপথ, নতুন ৰেলপথৰ পৰীক্ষা সমাপ্ত। নতুন বছৰতে এই পথত চলিব ৰেল। উত্তৰ পূৰ্বাঞ্চলৰ ৰেল মানচিত্ৰত সংযোজন হ'ল এটা নতুন ৰেলপথ, যি বিকল্প ৰেলপথে কোচবিহাৰৰ পৰা গোৱালপাৰা হৈ কোনে পৰে সংযোগ কৰিব গুৱাহাটী। নতুন বছৰত গৌৰীপুৰ বিলাসীপাৰা চাপৰবাহীয়ে পাব পাৰে নতুন আশাৰ বতৰা, কাৰণ বহু প্ৰতীক্ষাৰ অন্তত নিউ মইনাগুৰি যোগীঘোপাৰ ৰেলপথৰ বিলাসীপাৰাৰ পৰা অভয়াপুৰী জংচনলৈ CRS হৈ গ'ল। বিগত দুদিন ধৰি CRS সমাপ্ত হৈ গ'ল। আচলতে এক কথাত ক'বলৈ গ'লে বিলাসীপাৰাৰ পৰা অভয়াপুৰীলৈকে যে পৰীক্ষা নিৰীক্ষা অন্তিম পৰ্যায়ৰ আছিল, সেই পৰীক্ষা নিৰীক্ষা ইতিমধ্যে সমাপ্ত হৈ পৰিছে। বৰ্তমানে কেৱল মাত্ৰ অপেক্ষা এই লাইন কেতিয়া অপেন লাইনত যাব আৰু ইয়াত কেতিয়া দ্ৰুতগতিৰ ট্ৰেইন চলাচল কৰিব। উত্তৰ পূৰ্বাঞ্চলত ৰেল যোগাযোগৰ বাবে ইমান দিনে কেৱল নিউ কোচবিহাৰৰ পৰা শ্ৰীৰামপুৰ হৈ এটাই মাত্ৰ ৰেলপথ আছিল, কিন্তু বুধবাৰৰ পৰা ভাৰতীয় ৰেল মানচিত্ৰত সন্নিৱিষ্ট হ'ল উত্তৰ পূৰ্বাঞ্চললৈ আন এক নতুন ৰেলপথ। নিউ কোচবিহাৰৰ পৰা তুফানগঞ্জ, বক্সিৰহাট হৈ গৌৰীপুৰলৈ পূৰ্বে আৰম্ভ হৈছিল ৰেল যোগাযোগ। এই ৰেলপথত গৌৰীপুৰৰ পৰা বিলাসীপাৰালৈ
যোৱা বছৰে সংযুক্ত হৈছিল ভাৰতীয় ৰেল মানচিত্ৰত। কিন্তু অবশিষ্ট ৰেলপথৰ অংশ অৰ্থাৎ বিলাসীপাৰাৰ পৰা চাপৰ বহলপুৰ হৈ অভয়াপুৰী জংচনলৈ মঙলবাৰে চলিল অন্তিম পৰীক্ষা নিৰীক্ষা। অভয়াপুৰী জংচনৰ পৰা এখন ৰেলগাড়ীৰে হাই স্পীডত বিলাসীপাৰালৈ চলাই ৰেল কৰ্তৃপক্ষই মালবাহী আৰু যাত্ৰীবাহী ৰেল চলোৱাৰ বাবে তেওঁলোকৰ অন্তিম পৰীক্ষা সমাপ্ত কৰিলে। এই বিকল্প ৰেলপথে কঢ়িয়াই আনিব নতুন সম্ভাৱনা। অঞ্চলটোৰ আৰ্থ সামাজিক উন্নয়নৰ ক্ষেত্ৰত এই ৰেলপথে কিন্তু বৃহৎ ভূমিকা পালন কৰিব, কাৰণ কোচবিহাৰৰ পৰা গৌৰীপুৰ হৈ বিলাসীপাৰা চাপৰ বহলপুৰ হৈ পেলাই অভয়াপুৰী জংচনত গৈ লাগিব এই ৰেলপথ। আৰু এই ৰেলপথত যি ট্ৰেইন চলিলে সেই ট্ৰেইনে কিন্তু অসাৰ বতৰা কঢ়িয়াই আনিছে সমগ্ৰ অঞ্চলবাসী। এতিয়া কেৱল সময়ৰ অপেক্ষা, এই ৰেলপথত কেতিয়া চলিব যাত্ৰীবাহী ৰেল। ধুবুৰীৰ পৰা জ্যোতিৰ্ময় চক্ৰৱৰ্তী ৰিপোৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট। ব্ৰেকিং নিউজ। গোৱালপাৰা মহাবিদ্যালয়ত কোভিডৰ সংক্ৰমণ। পদাৰ্থ বিজ্ঞান বিভাগৰ দুই প্ৰবক্তা কোভিড পজিটিভ। ভূগোল বিজ্ঞানৰ এগৰাকী ছাত্ৰীও আক্ৰান্ত হৈছে কোভিড 19ত। বৰ্তমান বন্ধ কৰি দিয়া হৈছে পদাৰ্থ বিজ্ঞান বিভাগৰ কোঠা। আক্ৰান্তসকলৰ সংস্পৰ্শলৈ অহাসকলৰ কোভিড পৰীক্ষা কৰোৱা হৈছে। শিক্ষানুষ্ঠানসমূহত ক্ৰমাৎ আগ্ৰাসী ৰূপ ধাৰণ কৰিছে কোভিড সংক্ৰমণে। শেহতীয়াকৈ গুৱাহাটী মহানগৰীত, বিশেষকৈ গুৱাহাটী বিশ্ববিদ্যালয়, বি বৰুৱা কলেজ আৰু দিছপুৰ কলেজৰ পিছত এইবাৰ গোৱালপাৰা কলেজত কোভিডৰ সংক্ৰমণ। পদাৰ্থ বিজ্ঞান বিভাগৰ দুই প্ৰবক্তা কোভিড পজিটিভ। ভূগোল বিজ্ঞানৰ এগৰাকী ছাত্ৰ আক্ৰান্ত হৈছে কোভিড 19ত। যাৰ পৰিপ্ৰেক্ষিতত সম্প্ৰতি বন্ধ কৰি দিয়া হৈছে পদাৰ্থ বিজ্ঞান বিভাগৰ কোঠা। আক্ৰান্তসকলৰ সংস্পৰ্শলৈ অহাসকলৰো কোভিড পৰীক্ষা কৰোৱা হৈছে। মহানগৰীৰ হাতগাঁও থানা ঘেৰাও কেইবাটাও সংগঠনৰ। আমসিং যোৰাবাটত সংঘটিত যুৱতী মৰমী তাঁতীৰ হত্যাকাৰীক ফাঁচীৰ দাবীৰে আজি সাব্যস্ত কৰে প্ৰতিবাদ। স্থানীয় মহিলাকে ধৰি কেইবাটাও সংগঠনে সাব্যস্ত কৰে উত্তাল প্ৰতিবাদ। হত্যাকাৰী সঞ্জয় লালুঙক ফাঁচীৰ দাবীত সাব্যস্ত কৰা হয় এই প্ৰতিবাদী কাৰ্যসূচী। নাৰীৰ সুৰক্ষা প্ৰদান কৰাৰ দাবী জনায় প্ৰতিবাদকাৰীসকলে। উল্লেখযোগ্য যে প্ৰেম প্ৰত্যাখ্যান কৰাৰ বাবেই বুধবাৰে ঘাতকে ডিঙি ৰেপি হত্যা কৰিছিল যুৱতীগৰাকীক। দোষীক ফাঁচি দিয়ক, আমাৰ এটাই লাগে। আৰু হাতগাঁও প্ৰশাসনে এবাৰ হ'লেও দেখাওক যে তেওঁ ল'ৰাটো ধৰিছে, তেওঁলোকে ল'ৰাটো সোধপোছ কৰিছে, তেওঁ কি ভাবিছে আমি শুনিব বিচাৰোঁ। কিয় কাটিলে, কি কাৰণে কাটিলে আমিওতো শুনিব বিচাৰোঁ। আমাৰ ছোৱালী এজনী হেৰাই গৈছে, যাতে দ্বিতীয়বাৰৰ কাৰণে তেনেকুৱা নঘটে আমাৰ ইয়াত। আমি এইখিনি ঠাইত যাতে কোনোদিন তেনেকুৱা ঘটনা আমি দেখাও নাই চকুৰে। গতিকে আমি ফাঁচি দিয়াটো বিচাৰোঁ, ফাঁচি দিয়ক। আজি আমাৰ ছোৱালী হৈছে, কালি আপোনাৰ ছোৱালী হ'ব। হত্যা কৰিলে এই ব্যক্তিক অতি সোনকালে শাস্তি দিব লাগে। এই শাস্তি তেওঁলোকে দ্বিতীয়বাৰ যাতে এই তেনেকুৱা কৰিবলৈ ভয় কৰিব লাগে বিশেষ ব্যক্তিয়ে। এই হাতগাঁও অঞ্চলৰ মহিলাসকলে আজি সুৰক্ষিত নহয়। মহিলাসকলে সুৰক্ষিত নহয় কাৰণ কোনো ধৰণৰ আৰক্ষীয়ে তেওঁলোকক সুৰক্ষা দিব পৰা নাই। গতিকে ছাত্ৰ সন্দৰ্ভত আহ্বান, যি মৰমী তাঁতীক, মৰমৰ ভণ্টিক আজি আমাৰ পৰা গুচি গ'ল, তেওঁ যাতে শাস্তিৰ সেই ব্যক্তিজনক অতি উচিত শাস্তি দিব লাগে। নহ'লে অনাগত দিনত হাতগাঁও ছাত্ৰ সন্থালোকৰ সমগ্ৰ ৰাইজে লগ হৈ আমি প্ৰতিবাদ কাৰ্যসূচী ল'ব।